নমস্কাৰ কুমাৰ বছৰটো আছে মোৰ নতুন এটা ভিডিঅ'লৈ মই স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ৰ বিষয়বস্তু হৈছে এছ এছ এৰ অধীনৰ যি কণ্টেক্সুৱেল টিচাৰৰ মেৰিট লিষ্ট সেই মেৰিট লিষ্টত প্ৰকৃততে কাট অফ কমিবনে এইখিনি ফাইনেল মেৰিট লিষ্ট হ'বনে ইত্যাদি যিখিনি তথ্য সেইটো তিনিও কেণ্ডিডেটসকলে জানিব বিচাৰি আছে সেইখিনিৰ ওপৰতে মই ক'ব বিচাৰিম আপোনালোকক মই স্ক্ৰীণত দেখুৱাইছোঁ যে এছ এছ এৰ যিটো অফিচিয়েল ৱেবছাইট এই ৱেবছাইটত যদি আমি চাওঁ তাতে আমি মেৰিট লিষ্টসমূহ দেখিম এতিয়া কথা হ'ল কি বহুতে জানিব বিচাৰি আছে মেৰিট লিষ্টত কাট অফৰ সন্দৰ্ভত যে এছ এছ এ মেৰিট লিষ্ট যিহেতু ইয়াতে ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰিবলৈ দিয়া নাই কাৰণ এখন এখন ডিষ্ট্ৰিক্টতে চিলেক্ট কৰিছিলে পুনৰ ডি বা হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰসকলৰ কাৰণে এখন ডিষ্ট্ৰিক চিলেকশ্যন কৰাৰ কথাটো ইয়াতে নাহে গতিকে এছ এছ এৰ ক্ষেত্ৰত কি হ'ব সেই কথাটো বহুতে জানিব বিচাৰি আছে মই ইয়াতে এখন মেৰি লিষ্ট দেখুৱাই দিছোঁ মেৰি লিষ্টখন চাওক মেৰি লিষ্টত আপোনালোকে দেখিব এতিয়ালৈকে প্ৰকাশিত যিখন মেৰি লিষ্ট প্ৰভিজনেল লিষ্ট অফ চিলেক্টেড কেণ্ডিডেটছ ফৰ দ্য প'ষ্ট অফ এচিষ্টেণ্ট টিচাৰ্ছ বুলি লিখা আছে এতিয়া এই লিষ্টখন চাই পেলাই গম পোৱা যায় যে এইখন হ'ল প্ৰভিজনেল লিষ্ট এইখন কেতিয়াও ফাইনেল মেৰিট লিষ্ট নহয় যেতিয়া প্ৰভিজনেল লিষ্ট বুলি লিখা থাকে তেতিয়াহ'লে ইয়াৰ পাছত এখন ফাইনেল লিষ্ট ওলোৱাৰ প্ৰয়োজন থাকে গতিকে ফাইনেল লিষ্ট যেতিয়া ওলাব ইয়াতে যিখিনি আহোঁহা আছে আহোঁহাখিনি দূৰ কৰি পেলাই নতুন এখন তালিকা ওলাব বহুতেই এই কথাটোত সন্দেহ কৰি আছে যে যিহেতু ডি দৰে তিনিখন ডিষ্ট্ৰিকৰ কথাটো ইয়াতে নাই মাত্ৰ এখন ডিষ্ট্ৰিকত চিলেক্ট কৰিছিলে এছ এছ এৰ কণ্টেক্টুৱেল পোষ্টৰ কাৰণে এল পি আৰ ইউ পি ৰ গতিকে ইয়াৰ ওপৰত ভিত্তি কৰিয়ে নিযুক্তি দিব নেকি আৰু ছেকেণ্ড বা ফাইনেল প্ৰভিজনেল মেৰিলিষ্ট এছ এছ এৰ কেতিয়াও ওলাব এই সন্দৰ্ভতো খবৰ আহি পৰা নাই কিন্তু ইতিমধ্যে আমি জানিব পৰা তথ্য অনুসৰি যে যিখিনি কাম এছ এছ এৰ ক্ষেত্ৰত প্ৰায়খিনি কাম হৈয়ে আছে মাত্ৰ ডি ই আৰু হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰৰ কামখিনিৰ কিছু বিসংগতি আছে আৰু বিভিন্নজনে দাবী জনাই আছে যিহেতু যে আগতীয়াকৈ এছ এছ এৰ দিয়াৰ পৰিৱৰ্তে আগতীয়াকৈ যাতে হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰৰ প'ষ্টখিনি দিয়ে তাৰপিছত ডি ই ৰেগুলাৰ প'ষ্ট দিয়ে তাৰপিছতে এছ এছ এৰ দিয়ক ইত্যাদি কাৰণতো এছ এছ এৰ ক্ষেত্ৰত অকণমান থমুকি ৰ'ব লগা হৈছে মই আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি এইটো ইনফৰ্মেশ্যন শ্বেয়াৰ কৰিছোঁ বিশেষকৈ যে এছ এছ এৰ যিহেতু ৱেবছাইটত ওলোৱা তালিকাখন প্ৰভিজনেল লিষ্ট অফ চিলেক্টেড কেণ্ডিডেটছ বুলি লিখা আছে গতিকে এইখনৰ পিছত আৰু এখন তালিকা ওলাবই লাগিব যিখন তালিকাৰ ওপৰত ভিত্তি কৰিহে নিযুক্তি পত্ৰ দিব গতিকে সেই ফাইনেল লিষ্ট নোহোৱা পৰ্যন্ত এইখন তালিকাৰ ওপৰত ভিত্তি কৰি কেতিয়াও এপইণ্টমেণ্ট নিদিয়ে এতিয়া কথা হ'ল মই স্ক্ৰীণত দেখুৱাইছোঁ ধুবুৰী ডিষ্ট্ৰিক্টৰ এই লিষ্ট এখন ধুবুৰী ডিষ্ট্ৰিক্টত আপোনালোকে দেখিছে যে ট'টেল প'ষ্ট ইয়াতে দেখুৱাইছে এশ বত্ৰিছটা ফিল আপ হৈছে এইট্টি এইট আৰু ভেকেণ্ট আছে ফৰ্টি ফ'ৰ গতিকে এই যে ধুবুৰীৰ এল পি জেখিনি ভেকেণ্ট হৈ আছে আমি অকণমান পৰ্যবেক্ষণ কৰিলে দেখিম যে এছ চিৰ ক্ষেত্ৰত পোন্ধৰ ষোল্লটা পষ্টৰ ক্ষেত্ৰ প'ষ্টৰ ষোল্লটাই ফিল আপ হৈছে এছ চিৰ আৰু ষোল্লটাত আমি যদি কাট অফ চাওঁ দুশ দুই প্ৰকৃততে এই দুশ দুইৰ যদি এছ চিৰ কাট অফ হ'বলৈ হয় এইখিনি নম্বৰ ক'ৰ পৰা আহিলে এইখিনি আচলতে নতুন কেণ্ডিডেট নতুনকৈ ডি এল এড বা বি এড পাছ কৰা কেণ্ডিডেটটো আছেই তাৰোপৰিও প্ৰায়খিনি কেণ্ডিডেটৰ কি হৈছে যে ডি পোষ্টতো এইসকল উপ মানে আছে যিহেতু দুখৰ দুশ দুইয়ে কাট অফ হৈ আছে ধুবুৰীৰ নিচিনা জিলাৰ ক্ষেত্ৰতো আমি যদি এইখন দি চাওঁ প্ৰফেচনেল কোৱালিফিকেশ্যনৰ মাৰ্কবোৰ যদি চাওঁ ছেভেণ্টি এইট ছেভেণ্টি নাইন এনেধৰণে মানে ছেভেণ্টিৰ তলত নায়েই ছেভেণ্টি বা ছেভেণ্টিৰ ওপৰতেই প্ৰফেচনেল কোৱালিফিকেশ্যন আছে গতিকে এইখিনিৰ পৰা বুজা যায় হয় এইখিনি ডি এল এডৰ কেণ্ডিডেট নহ'লে নতুনকৈ বি এড পাছ কৰা কেণ্ডিডেট হ'ব আৰু হায়াৰ ছেকেণ্ডেৰী মাৰ্কো যদি আমি চাওঁ যথেষ্ট ভাল মাৰ্কেই ইয়াতে আছে টেটৰ মাৰ্কো ভালেই আছে কিন্তু হায়াৰ ছেকেণ্ডেৰী মাৰ্ক যদি আমি চাওঁ ইয়াতে ছেভেণ্টি ফাইভ ছেভেণ্টি এইট এনেধৰণৰ পাৰ্চেণ্টেজো আছে গতিকে সাধাৰণতে এছ চিৰ ক্ষেত্ৰত ইমান হাই পাৰ্চেণ্টেজে কেতিয়াও ধুবুৰী নিচাৰ নিচিনা জিলাৰ ক্ষেত্ৰত আচলতে থাকিব নালাগিছিল কিন্তু নতুনকৈ ডি এল এড পাছ কৰাসকলৰ বা বি এড পাছ কৰাসকলৰ পাৰ্চেণ্টেজ সাধাৰণতে ভাল তাৰ উপৰিও এছ এছ এ এটা ডাঙৰ কথা হৈছে যে এছ এছ এড এই যিখিনি লোক ইয়াতে নাম আমি দেখিছোঁ এই যি ষোল্লজন দেখিছোঁ আমি আপোনালোকেও যদি পৰ্যবেক্ষণ কৰে দেখিব ডি ই ৰেগুলাৰ পোষ্টতো এইসকলৰ নাম আছে সকলোৰে বুলি নকওঁ কিন্তু প্ৰায়খিনিয়ে আছে যিসকল নতুনকৈ ডি এল এড বা বি এড পাছ কৰিছে সেইসকলেহে মাত্ৰ ৰেগুলাৰ পোষ্টত আবেদন কৰিব নোৱাৰিলে নোৱাৰাৰ বাবে তেওঁলোকৰ নাম ডি ই ৰেগুলাৰ পোষ্টত নাই তাৰপিছত এছ টি প্লেইনৰ ক্ষেত্ৰত চাওঁ ঊনত্ৰিছটা প'ষ্টৰ ভিতৰত মাত্ৰ দুটা প'ষ্ট ফিল আপ হ'ল ভেকেণ্ট সাতাইছটা থাকিল এইটো এটা দুৰ্ভাগ্যৰ কথা কাৰণ ধুবুৰীৰ নিচিনা ডিষ্ট্ৰিক্টত এছ টিৰ মাত্ৰ দুজনেহে এপ্লাই কৰিলে আৰু দুয়োজনে পাই গ'ল আৰু ওৱান এইট্টি এইট আৰু ওৱান ছিক্সটি ফ'ৰ এই ক্ষেত্ৰত মই আগৰ এটা ভিডিঅ'ত জনাইছিলোঁ যে ধুবুৰী সাধাৰণতে জনজাতিৰ লোকৰ সংখ্যা একেবাৰে নায়েই তাত আনৰিজাৰ্ভ লোকেই মানে জেনেৰেল কাষ্টৰ লোকেই বেছি হয় গতিকে এছ টি যিসকলক কম নম্বৰ থকা লোক আছিলে মই সেইসকলক তেনেধৰণৰ ডিষ্ট্ৰিক্টবিলাক চিলেক্ট কৰিবলৈ কৈছিলোঁ যে যিহেতু ধুবুৰীত এছ টি লোক নাই গতিকে এছ টি লোক তালৈ সিমান নাযায় গতিকে তাতে আবেদন কৰিব পাৰে যাৰ যাৰ একেবাৰে কম নম্বৰ আছে কিন্তু এতিয়া আপোনালোকে দেখিলে যে ধুবুৰীত ঊনত্ৰিছটা পষ্টৰ মাত্ৰ দুটাহে ফিলাভ হ'ল সাতাইছটাই খালী থাকিলে হয়তো কোনো এখন জিলাত আকৌ এনেকুৱা হৈছে এছ টি কম নম্বৰ থকা লোক হয়তো হয়তো বঞ্চিতও হৈ গৈছে তাৰপিছত এছ টি হিলছৰ কথাটো নক'লেও আপোনালোকে বুজে যে এছ টি হিলছত কেণ্ডিডেটেই নাই ইয়াতে সোতৰটা পষ্ট আছিলে এটাও ফিল আপ নহ'ল আৰু অ বি চিৰ ক্ষেত্ৰত যদি চাওঁ অ' বি চিৰ ছিক্সটি নাইনটা পোষ্টৰ পিছত ছিক্সটি নাইনেই ফিল আপ হৈছেই কিন্তু ইয়াতে আমি পৰ্যবেক্ষণ কৰি দেখিছোঁ দুশ ঊনৈছৰ পৰা আৰম্ভ হৈছে ইয়াতে অ' বি চিৰ কাট অফ কি হৈছে সেইটো চাওঁ অ' বি চিৰ কাট অফ তলৰফালে আমি চালে দেখিছোঁ ছিক্সটি নাইনত আছে অ' বি চিৰ ওৱান নাইণ্টি টু গতিকে অ' বি চি ও কাট অফ ইমান বেছি কমা নাই ধৰি লওক ওৱান নাইণ্টি টু হৈছে যদিও এইখিনি একেবাৰে বহুত বেছি বুলিও ক'ব নোৱাৰি কিন্তু যিটো ট্ৰেণ্ড হৈছে কাট অফৰ গতিকে তাৰ তুলনাত ওৱান নাইণ্টি টু এটা জোখতে আছে কিন্তু ইয়াতে ওৱান নাইণ্টি টুৰ ইয়াতে ছিক্সটি নাইনটা প'ষ্ট আছে কিন্তু দুশৰ ওপৰত যদি কেণ্ডিডেট চাওঁ অ' বি চিৰ ক্ষেত্ৰত দুশৰ ওপৰৰ কেণ্ডিডেট কিমানজন আছে আমি ইয়াতে চালে গম পাই যাম যদিও ধুবুৰীৰ নিচিনা ডিষ্ট্ৰিক্টখন এইকাৰণেই লৈছোঁ কাৰণ সাধাৰণতে ধুবুৰীত কাট অফ কমে এতিয়া আমি ইয়াতে নাম্বাৰ চাইছোঁ সাতাইছ সাতাইছজন মানে দুশ বা তাতকৈ অধিক আছে অ' বি চিৰ সাতাইছ বা তাতকৈ সাতাইছজন লোকৰ দুশ বা তাতকৈ বেছি আছে কিন্তু দেখা যাব যে ডি ইৰ ক্ষেত্ৰত অ' বি চিৰ এই সাতাইছজন লোকে বেলেগ বেলেগ ডিষ্ট্ৰিক্টত পাই যাবই এইটো নিশ্চিত যে দুশৰ ওপৰখিনিয়ে ডি ৰ অ' বি চিৰ লগ হ'লে ডিৰ ক্ষেত্ৰত কোনো কোনো জিলাত তেওঁলোকে পাই যাব যিহেতু তিনিখন ডিষ্ট্ৰিক্ট এপ্লাই কৰিবলৈ দিছে গতিকে এই সাতাইছজন কেতিয়াও এছ এছৰ কণ্টেক্সুৱেল প'ষ্ট ল'বলৈ নাথাকে তেওঁলোকে ডি ইট পাব কিন্তু যদিহে নতুনকৈ ডি এল এড বা বি এড পাছ কৰা লোক আছে অৱশ্যে কথাটো বেলেগ হ'ব তেওঁলোকে ডি ইতে এপ্লাই কৰিব পৰা নাই আৰু আমি যদি ইয়াতে প্ৰফেচনেল কোৱালিফিকেশ্যনৰ মাৰ্কখিনি চাওঁ তেতিয়া দেখিম প্ৰায়বিলাকৰ প্ৰফেচনেল কোৱালিফিকেশ্যনৰ মাৰ্কখিনি বেছিয়ে আছে ছেভেণ্টিৰ পৰা প্ৰায় ওপৰতে আছে এইট্টি এইট্টি টু আছে এনেধৰণৰ মাৰ্কেও আচলতে প্ৰভাৱ বিস্তাৰ কৰিছে কাট অফ হাই কৰাত অৱশ্যে টেটৰ মাৰ্কখিনি যদি চাওঁ টেটৰ পাৰ্চেটেজটো আপোনালোকে দেখিব ইয়াতে বৰ বেছি বেছি নাই ইয়াতে প্ৰায়বিলাক ছিক্সটি পাৰ্চেণ্টৰ ডাউনতে আছে ইয়াত দেখিছে স্ক্ৰীণত ছিক্সটি চেভেন ফিফটি ফিফটি ছিক্স ফিফটি এইট ফিফটি ছিক্স ফিফটি নাইন ফিফটি ফাইভ ফিফটি এইট এনেধৰণৰ মাৰ্কে আছে টেটৰ মাৰ্কবিলাকে আচলতে ইয়াত প্ৰভাৱ বিস্তাৰ কৰা নাই ইয়াতে কাঠ অহাই হোৱাৰ ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী পাৰ্চেণ্টেজ আৰু ডি এল এড বা বি এডৰ পাৰ্চেটেজে যথেষ্ট প্ৰভাৱ পেলাইছে কিন্তু হায়াৰ ছেকেণ্ডেৰী মাৰ্ক যদি আমি চাওঁ হায়াৰ ছেকেণ্ডেৰী মাৰ্ক ইয়াতে ছিক্সটি ওৱান ফিফটি ওৱান ছিক্সটি থ্ৰী যিখিনি মাৰ্ক আমি দেখিছোঁ মানে চেভেণ্টি ডাউনত এই আপোনালোকে স্কীত দেখিছে দুই এজনৰহে অকণমান বেছি আছে কিন্তু অ বি চি কাট অফৰ ক্ষেত্ৰতো দেখিম যে ছিক্সটি ছেভেণ্টি পাৰ্চেণ্টৰ ডাউনতে আছে কিন্তু ডি এল এড বা বি এডৰ মাৰ্কটোৱে সাধাৰণতে বেছি গতিকে এই কথাখিনিৰ পৰা সহজেই বুজাই যায় যে কাট অফ হাই হোৱাৰ ক্ষেত্ৰত ডি এল এড বা বি এডৰ পাৰ্চেণ্টেজেহে বেছি প্ৰভাৱিত কৰিছে তাৰ উপৰি আপোনালোকক মই এই ভিডিঅ'টোৰ যোগেদি আৰু এটা ইনফৰমেশ্যন শ্বেয়াৰ কৰিব বিচাৰিলোঁ যে প্ৰভিজনেল মেইল লিষ্টত যদিও কাট অফ আপোনালোকে হাই দেখিছে ইয়াৰ পিছত আৰু এখন লিষ্ট ওলাব আৰু আমি সকলোৱে এই কথাটো জোৰ দিয়া উচিত আমিও ভিডিঅ'ৰ যোগেদি বাৰে বাৰে জনাই আছোঁ আৰু টেটৰ লগত জড়িত বিভিন্ন লোকে বা বিভিন্ন যদি সংগঠন আছে সংগঠনসকলো শিক্ষা বিভাগৰ ঊৰ্ধতম কৰ্তৃপক্ষক দৃষ্টি মানে এইটো এটা প্ৰেছাৰ দিব লাগে স্মাৰক পত্ৰ দিব লাগে পৰাপক্ষত শিক্ষামন্ত্ৰী বা মুখ্যমন্ত্ৰীক লগ ধৰিবলৈ চাব লাগে বা শিক্ষামন্ত্ৰী মুখ্যমন্ত্ৰীক লগ ধৰিব নোৱাৰিলেও শিক্ষা বিভাগৰ যি ডাইৰেক্টৰৰ পৰ্যায়ৰ লোক আছে সেইসকলক এটা মানে স্মাৰক পত্ৰ দিব লাগে বা অনুৰোধ জনাব লাগে যে যিহেতু একেখিনি লোকেই এছ এছ এৰ মেইল লিষ্টতো আছে ডি ইৰ মেইল লিষ্টতো আছে আৰু সেইসকলৰ বহুতেই আকৌ হাইস্কুলৰ গ্ৰেজুৱেট টিচাৰটো আছে এনেধৰণে যদি হয় তেতিয়াহ'লে বহুখিনি প'ষ্ট থাকি যাব গতিকে বহুতৰ আশাবিলাক পূৰণ নহ'ব সেইকাৰণে এই কথাটোতে খুবকৈ জোৰ দিব লাগে যে এটা পদ্ধতিগতভাৱে যাতে হাইস্কুলৰ আগত হয় ডি ই তাৰ পাছত হয় লাগিলে মানে এদিন আগৰ পাছত এনেধৰণে মেইল লিষ্টবিলাক প্ৰকাশৰ ব্যৱস্থা কৰক আৰু সকলোকে ডিষ্ট্ৰিক্ট চিলেকশ্যনৰ আকৌ এটা ব্যৱস্থা কৰিবলৈ মানে দিয়ক আৰু মই এইটোও ক'লোঁ যে যিহেতু এছ এছ এৰ এখন প্ৰভিজনেল হয় গতিকে ফাইনেলত ইয়াৰটো কাঠ অপ কমিব গতিকে এইখিনি কথাই আজি আলোচনা কৰিলোঁ আৰু আপোনালোকক এই মেইল ইষ্টৰ সন্দৰ্ভত অলপ বিস্তাৰিতভাৱে কথাখিনি আলোচনা কৰিলোঁ আপোনালোকৰ মনত থকা কথাখিনি কমেণ্ট ছেকশ্যনত লিখিব ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে কুমাৰ বসন্ত আছামীয়ে দীৰ্ঘদিন ধৰি টেট উত্তীৰ্ণ লোকৰ কাৰণে চাকৰি পোৱাত যিখিনি ইনফৰ্মেশ্যন শ্বেয়াৰ কৰি আছে বা টেট পৰীক্ষাৰ লগত জড়িত যিবিলাক বা বাতৰি যোগান ধৰি আছে লগতে ভেঞ্চা শিক্ষানুষ্ঠানৰ সন্দৰ্ভত যিখিনি প্ৰয়োজনীয় খবৰ দি অসমৰ হাজাৰ হাজাৰ লোকক উপকাৰ কৰিবলৈ চেষ্টা কৰি আছে এইখিনি কথা আপুনি প্ৰয়োজনবোধ কৰে যদি চেনেলটো জ'ল ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয় অসম